কালো বেটা কালো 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 কেনেকুৱা নমক পতা নাই নমস্কাৰ পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো কি খবৰ আপোনালোকৰ আশা কৰো ভালে আছে নিশ্চয় সকলোৱে আজি মই দেখুৱাবলৈ গৈ আছো খানা মানে ঘৰুৱা খানা আমাৰ মোৰ বন্ধু বান্ধৱী আহিব এখেতৰ মিষ্টাৰৰ বন্ধু মোৰ বান্ধৱী তেখেতসকলক ভাত খাব মাতিছো আমি আৰু কি খুৱাও কি বনাইছো অসমীয়া ষ্টাইলত দেখুৱাম আপোনালোকক ৰব গাইজ ভিডিঅ'টো অলপ আগৰ পৰাই আৰম্ভ কৰোঁ আৰু এয়া হৈছে মৰ্নিং টাইম মানে এয়া দেখিছে সকলে চাগে চিনি পাইছে কেৰেলাৰ চিপছ কেলেকে চিপছ আৰু ইয়াতে থাকে কেৰেলাৰ মানুহ আমাৰ মানে বন্ধু হয় তেওঁলোকে লৈ আহিছে এয়া আৰু এয়া চাওক মস্ত এটি কফি কাপত লৈছো এয়া ব্লেক টি মই মানে বেছিভাগ আৰু ব্লেক টিয়ে খাই ভাল পাওঁ গাখীৰ চাহটো অলপ প্ৰব্লেম হৈ যায় আৰু এয়া হৈছে কেৰেলাৰ চিপছ বানানা চিপছ যেটো কয় গাইজ চাহ পানী খাই ললো এতিয়া মানে কাম আৰম্ভ হৈ গ'ল এয়া চাওক 3 মহলাৰ ওপৰত টাবত লগাইছো মানে মুড়ি চাহাক যেটো ডাঠা বুলিও কয় তাৰ কুমলীয়া পাত ছিঙি আছো আলুৰ সৈতে ভাজিম বীজ ছটিয়াই দিছিলো আৰু হৈ গ'ল এনেকুৱাকে আৰম্ভ আমাৰ তৈয়াৰী আজিৰ খানাটোৰ বাবে বলক চাই থাকিব ভিডিঅ'টো শেষলৈকে পনীৰ বনাইছো হ'ব আৰু 5 মিনিট মান থাকি দিও এইটো টেষ্ট কৰিলো আমি টেষ্ট তুমি কৰিবা নে মই এনেকুৱা নমক ঠিক আছে দি দিয়া এয়া বনাইছো চাওক দালি বটা অসমীয়া পন্তা ভাতৰ লগত যেটো খাই পদিনাৰ পাত হৈছে আলু ফ্ৰাই পটল ফ্ৰাই তেওঁলোকে মানে বেছিকৈ পটল আলু এনেদৰে ফ্ৰাই কৰিয়ে ভাল পায় হৈছে আমাৰ ইয়াৰে বিল্ডিঙৰ ওপৰত কৰা খেতিৰ মৰিচা শাক লগতে আলু এয়া কেৰেলা ফ্ৰাই এয়া দাল বৰা এয়া ভেন্দি আৰু এয়া হৈছে পুৰি আৰু এয়া নেমু অসমীয়া ভাত তেওঁলোকে ভাত কমে খায় তথাপিও বনাইছো আমি এয়া পনীৰ হৈ গৈছে বহুত ধুনীয়া বনাইছা তুমি আৰু এয়া সালাড কাটি আছা এয়া আমাৰ ৰেডি কৰি হৈ গ'ল আৰু আলহী যিহেতু সন্মুখৰে মাটি দিলে আহি যাব আৰু মাটি দিও যিহেতু ৰেডি হৈ গ'ল আৰু গাইজ এয়া আলহীৰ লগতে আৰম্ভ হৈ গ'ল খানা कैसे लग रहे हो अभी तो बार-बार आएंगे ना और तो ऐसे भी लड़ाई तो मेरी क्या गलती यार अगर मैं साफ करती मैं तो सारे करती तो इनको मैंने सारे दे दिए भैया जितने भी डब्बे क्या मोर बांधवी ताई परहिলৈকে যাব আৰু হেয়া फेयरवेल टाइप ही है ना অসমীয়া थाली हमारे आसानीस में ना ये सब जो करेला हाँ ये से अच्छा दाल बटा हाँ पंता भात के साथ खाते हैं पंता भात मतलब चावल जो क्या रह जाते हैं ना उसको भिगो के एक रात तक रख देते हैं 1 नाइट रख हाँ ठीक है शुरू करो अब আৰু ই বেটা এমপি লৰা মোৰ বান্ধৱী লৰা মানে তাক মই অসমীয়া দালি বটা খুৱাই দিছো অলপ কালো বেটা কালো কালো গাইজ বহুত মৰম লগা হয় हाँ आ रही हूँ खालो खालो गाइज खाना শেষ হ'ল কিন্তু ভিডিও শেষ হোৱা নাই ৰব মই আজি মানে আপোনালোকক এটি নতুন বস্তু দেখুৱাম এয়া আহি গলো বান্ধৱীৰ ঘৰত পুনৰবাৰ বলক তেনেহলে দেখুৱাই লও কি কৰিবলৈ গৈ আছো আজি আমি গাইজ এইটো হয় এটা মানে হেয়াৰ ৰিমুভেল ট্ৰিমাৰ বহুতেই সুবিধাজনক হয় আৰু মই আজি প্ৰথমবাৰ ব্যৱহাৰ কৰিলো আপোনালোকে কোনে আগতে ব্যৱহাৰ কৰি পাইছে কমেন্ট বক্সত জনাবচোন বহুতেই সুবিধাজনক হয় যিয়ে ভয় কৰে এইটোত মানে দুখ ভয় একোৱে নালাগে আৰু আপুনি নিজেই ঘৰতে কৰিব পাৰে 200-300 টকাৰ ভিতৰতে পাই যাব হেয়াৰ ৰিমুভেল ট্ৰিমাৰ মাৰিলে যিয়ে হয়তো পাৰ্লাৰত যাব ভয় কৰে বা বেছি সময় নাপায় এনেদৰে ঘৰতে আনি কৰিব পাৰে আৰু এয়া চাওক
মোৰ প্ৰায়খিনি মানে ক্লিন কৰি হৈ গ'ল এতিয়া আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰিলোঁ বহুতেই ভাল লাগিছে সঁচাকৈ আশা কৰোঁ আপোনালোকেও ভাল পাব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ বান্ধৱীসকলেও পায় আৰু ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক এটি কৰি দিব যিসকলে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ পুনৰবাৰ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই